একদম রং সং বেশি রং সং বেরোলে কী পারে আর কি এখন বেশি জুই জলে হাতি করেছে গেলাম খেলাম সে একটু হালধীয়া রং এনেকৈ সৰু ৰং আনি পেলাই ৰংটো লৈ আৰু ফালে গেলানটো পেলাই দিয়াৰ প্ৰয়োজন নাই ইয়াতে এনেকৈ ধুনীয়াকৈ এনেকৈ চিনি ধুনীয়াকৈ গৰম কৰিছোঁ কিটান বনি যাম আৰু দুটাও বেলেগ নদী কোনোবা দেখোন মই ধুনীয়া তেনেকৈ আৰু এইটো চাইড গৰম কৰি লৈছ আৰু এইটো সৰিয়হৰ তেল খোৱা আছিল একদম হেৰি হৈ গৈছে এইটো তেলেই আছিল আৰু এতিয়া এইটো বান্ধৰীটো লৈ বনাম আমি ইফালে ৰেডি কৰি আছে কালাৰ বনালো আৰু এইফালে এটা কাটি ল'লোঁ এইটো এটা ৰংটো ধুনীয়াকৈ বগা কাৰণে হালধীয়াটো স্পষ্ট হৈ আছে ধুনীয়া ৰং মাৰি গৈছোঁ আৰু এনেকৈ বনাই আছোঁ কালাৰ আৰ্ট কৰি আছোঁ এইটো এনেকৈ বনাইছোঁ বেলেগকৈ এনেকৈ যাতে ভৰাম আৰু কি বোলো বাই বেলেগ ধৰণৰ ফুলো ইয়াকে মাটিটো দি লৈ লগাম পুলি আৰু এইবিলাক বৰষুণ দিছে যিহেতু বেছি পানীৰ প্ৰয়োজন নহয় আৰু এইফালে ৰঙা বিলাহী শেষ হোৱা নাই এইফালে পচি আছে ৰঙা বিলাহী দিছিলে এই ইয়াতে লগোৱা আছিলে আগতে দেখাইছোঁ না চাপ এতিয়া আৰু শেষ হ'বই হ'ল আৰু এইফালে এতিয়া লগাম এতিয়া কচু ফুল না এইটো কচু ফুল লগাম আমাৰ এইটো ফাইনেল লুক এয়া ৰুই দিলোঁ ধুনীয়াকৈ আৰু এটা পিছত এটা এইটো পিছত নামি আহিলে তথাপি ডিজাইন হৈছে ভাল লগা আছে মানে এইটো বেলেগ ডিজাইন আৰু এনেকৈ বহুতখিনি আমি পুলি ধুনীয়াকৈ ৰুলোঁ কাৰণ আমাৰ পুলিখিনি বেয়া হৈ যাব ইয়াতে থোৱা আছিলে সেইটো ভাল লাগিছে নে এইটো এটা এইটো আমাৰ হেৰি নিচিনা এইটো পাতে লগা নিচিনা এই ফুলটো কিন্তু খুব দেখিবলৈ ধুনীয়া আমাৰ এনেই থৈ দিছোঁ আৰু পিছত বনাম পাতে বটা বুলি কওঁ আমি ভিডিঅ'টো যদি খাই ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰিব নাপাহৰিব আৰু খাই আপোনালোকে কোনোবাই তামোল খাই কমেণ্ট কৰি জনাব মই তামোল প্ৰিয় মানুহ আৰু আজি নাইট ভিডিঅ'টো পাই লৈছোঁ বাই নেক্সট ভিডিঅ'ত আকৌ লগ পাম বাই